everyone, মই ৰচনাৰা welcome back to my YouTube channel. আজি আছে জুলাই 18 আৰু এটো ভিডিও কেতিয়া আপলোড হয় নাজানো কাইলৈ হ'ব পাৰে 19 তাৰিখো নাইবা আজি ৰাতিলৈও দিব পাৰো যেটো বহুত দিন ব্লগ দিয়া নাই 3 দিনৰ মূৰে মূৰে আপোনালোকক ব্লগ দিম বুলি কৈছিলো কিন্তু মই তেনেকৈ দিব পৰা নাই তাৰ বাবে আপোনালোকে বেয়া নাপাব তো আজি মই এতিয়া 4টা বাজিবই হ'ল কাজিন এজনী ঘৰলৈ যাম আম্মাৰ লগত যেটো ঈদৰ পিছত ঈদ খাবলৈ মাতি আছিল বহুত দিন হ'ল বাৰু ঈদ হৈ যোৱা তথাপিও যাওঁচোন ইনি অলপমান ওলাই ঘৰত থাকি কিবা আমনি লাগিছে আৰু এতিয়ালৈকে মোৰ এডমিশন হোৱা নাই মেৰিট লিষ্ট আজি মাৰিব এনএনচি কেয়াৰ বুলি শুনিছোঁ কি হয় নাজানো তো এডমিশন হোৱা নাই তো মোৰ অলপ টেনশ্যনো হৈ আছে তো ওলাই মেলি লওঁ অকণমান ষ্টাইল কৰি লওঁ এইফালে আম্মা ওলাই গ'ল লিপষ্টিক মেকআপটো নকৰোঁ বাৰু অলপমান এনেই আৰু আইলাইনাৰ লিপষ্টিক নৰ্মেল যিকেইটা বস্তু ডেইলি ইউজ কৰোঁ আৰু ছানস্ক্ৰীমটো বহুত বেছি জৰুৰী যিহেতু ৰ'দতে এতিয়াতো ৰ'দ দিয়ে আছে আৰু সেইবাবে ছানস্ক্ৰীম লগাম কেনেকৈনো মই চিম্পলকৈ অলপমান মেকআপ কৰি যাওঁ সেইটোকে দেখুৱাম চিম্পল ভাবে আৰু কাজিন কাৰ ঘৰলৈ যাম আপোনালোকে হয়তো বহুতে চিনি পায় কৃষ্ণচূড়া পাৰ্ক যে চাবলৈ গৈছিলোঁ সেইগৰাকী কাজিনৰ ঘৰলৈ যাম তাইও ইউটিউব চেনেল এটা আছে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম তাইৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব খুব ধুনীয়া ভিডিঅ' বনাই তাই আৰু এতিয়া ওলাই মেলি লওঁ তাইকটো দেখুৱামেই বাৰু অলপমান ক'লা মানুহ বগা বনি লওঁ দেই তাৰপিছত লগ পাই আছোঁ एलोवेरा सनस्क्रीन lip balm lipstick white color लगा eyeliner আচলতে আইব্ৰো মোৰ দাঁতহে হয় কিন্তু তথাপিও মোৰ দাঁত আইব্ৰো বহুত ভাল লাগে তো ইয়াৰ ভিতৰত অলপমান থাকি লৈছোঁ আৰু মই আইব্ৰোটো অঁকাৰ আগত এনেকৈ ফোনখন ৰং চাইডে অলপ বনাই লওঁ হৈ গ'ল বেছি দাঁত নকৰোঁ অলৰেডি মোৰ দাঁতেই আছেই
অকণমান আঁকি লৈছোঁ হ'লেও সদায় আঁকি আঁকি হেবিট হৈ গৈছে সেইকাৰণে চ' মোৰ কমপ্লিট হৈছেগৈ আৰু চব লগোৱা হৈ গ'ল এতিয়া চুলিনি ফনিয়াম ইয়াৰিংছটো পিন্ধিম তাৰপিছত মোক লুকটো কমপ্লিট হোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ গাইজ সেইটোৱে আছিল মোৰ মেকআপটো গৰম দিনত মই ফাউণ্ডেশ্যন নলগাওঁ মেকআপ মানে সেইটোৱে আৰু মেকআপ বুলি ক'ব নোৱাৰি যিহেতু ফাউণ্ডেশ্যন ইউজ কৰিলে সেইটো মেকআপ বুলি ক'ব পাৰি আৰু এইটো এনেই নৰ্মেল আৰু মই য'লৈকে যাওঁ গৰম দিনত মানে আচলতে গৰম দিনত মই ফাউণ্ডেশ্যন নলগাওঁ এনেও পাছত ওলাই পৰে বহুত বেয়া লাগে তেতিয়া তো মই বহুতে মোক সুধি থাকে তো বা তুমি এনেই গ'লে কি কেনেকৈ কি মেকআপ কৰি যোৱা তো ছামাৰত মই এনেকৈয়ে যাওঁ যদি বিয়া চিয়া নাথাকে বা মানে কিবা অকেজন নাথাকিলে মানে এনেই যদি যাওঁ ফুৰিব মানে ওলাই মেলি কাৰোবাৰ ঘৰলৈ তেতিয়া মই এনেকৈয়ে যাওঁ চিম্পলি ছানস্ক্ৰীমটো লগাই আৰু এল'ভেৰা আৰু ছানস্ক্ৰীম আৰু এটা চকুত বাৰু কাজলটো বেছি হ'ল এই চকুত কম হ'ল এতিয়া মই মিলাবলৈ মোৰ সময় নাই আম্মাই গালিয়ে পাৰিব যিহেতু মানে সদায় মোৰে দেৰি হয় ক'ৰবাত যোৱা সময়ত আৰু চিম্পলি সৰু কাণফুলিযোৰ পিন্ধি আছোঁ তো ওলাই মেলি ৰেডি মই এইটো নিউ টপ নতুন টপ এইটো আৰু এইটো নতুন বেগটো দেখিছিলে গিফ্ট পাইছিলোঁ এবাৰ বা এজনীয়ে দিছিলে মোক তো লোৱাই হোৱা নাই ভাবিলোঁ এইটোকে লৈ যাওঁ আৰু মই জিন্স পিন্ধিছোঁ মোৰ 90 ৰুপিজৰ চেণ্ডেল আৰু জিন্স টপ পিন্ধিছোঁ মই দেখাই দিছোঁ এবাৰ যিহেতু বাৰ ঘৰ ঢলিত হয় তো আম্মা ওলাই আছে তেতিয়ালৈকে মই দুটামান ৰিলচ বনাই লওঁ মোৰ ইনষ্টাগ্ৰামটো কিবা এটা প্ৰব্লেম দি আছে ব্লেক স্কিন ওলাই গৈছে তো মই ইনষ্টাগ্ৰাম লাইটত ইউজ কৰি আছোঁ আৰু মোৰ দুটা ফোন আছে আপোনালোকে হয়তো জানেই মই ভিডিঅ' এটাত বনাওঁ আৰু ইনষ্টা ইউজ কৰোঁ এইটো এটা বেলেগ ফোন আৰু যোনটোত ভিডিঅ' বনাওঁ সেইটোত চিম টিম নাই তো আজি ভাবিছোঁ এইটো ফোনতে এতিয়া মই ৰিলচ দুটামান বনাম আৰু কোনোবাই যদি মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেন্তে ফ'ল' কৰি দিব মই ছাইডতে নামটো দি দিম ফ'ল' কৰি দিব আৰু মোৰ ৰিলচবোৰ তেতিয়া চাব পাৰিব ব্লগটো চাই থাকিব শেষলৈকে তাতে গৈ থাকোঁতে দেখুৱাই থাকিম দেই তো গাইজ আম্মাও ৰেডি আৰু আজিও অলপ চলপ মিলি গৈছে টপৰ কালাৰ আৰু আমাৰ কাপোৰৰ কালাৰ গৈ থাকোঁ দেই গৈ থাকোঁ লগ পাম আহি পালোহি তাত গৈ দেখুৱাই আছোঁ হা মফুজাবা ঘৰ আহি পালোহি এজনী আমাৰ মফুজাবা এতিয়া মই আহিম বুলি ষ্টাইল কৰি আছে বোলে লুকাইছে চা আমি দুজনী বা একদম চেম হোৱা নাই কওকচোন ফিগাৰে চাবনে গালে চাবনে মুখে চাবনে না মোৰ চেলাৰী নাই খালি মোৰ চেলাৰী নাই খালি ইমান মৰম লগা তাই আজি ভিডিঅ' এটা দিছে দেই চাব সকলোৱে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম বাহ বাহ পজ ৰিপিট কৰি দিম মই এইটো বস্তু এনেকৈ গাইজ আমাৰ মানে বাইদেউৰ ওচৰত কেমেৰা এটা আছে SLR হয়নে তো এইটোত মানে মই ফটো দুকপিমান মাৰোঁ বোলো চান্সতে ডান্সটো মাৰি লওঁ নে কি কোৱা আৰু তাইৰ ভাগৰ মেকুৰী এটা আছে হা বহুতকেইটা আছে কিন্তু এইটো ব্লেক কালাৰ একদম আৰু এওঁ ফুলনি বাগিচাখন চাগে দেখিছিলেই কৃষ্ণচূড়া পাৰ্কৰ ব্লগটোত আকৌ দেখাই দিছোঁ তো আমাৰ কেমেৰামেন ৰেডি মই ফটোকেইখনমান মাৰি লওঁ দেই পোহৰটো থাকোঁতেই এইটো বোলে দিছোঁ ইয়াৰ নাম আৰু এইটো কলাটোৰ নাম লাকি ইয়াৰ লগৰ এজনী আছে মিচু আৰু মাকৰ নাম ফুচু সেইটোৰ নাম মিচু এম ইয়াৰ লগৰ একেলগে মাইনা দিবলৈ হৈ আছে কিন্তু দেখাত যে সৰু হৈছে কাৰণ তাই সৰু গ্ৰথটো এটা দিবহে ভাবিছোঁ যা থাকে যা বাই বাই আমাৰ বায়ে বস্তু এটা বনাইছে তো আপোনালোকে সেই বস্তুটো যদি অৰ্ডাৰ কৰিব বিচাৰে কৰিব পাৰিব মই তাই ইনষ্টাগ্ৰামৰ আইডিটো তলত দি দিম আৰু বস্তুটো কি হয় কৈ দিয়া কি বস্তু হয় সেইটো পেইণ্টিং হয় কোনোবাই অৰ্ডাৰ কৰিব বিচাৰিব পাৰে তো অৰ্ডাৰ কৰিব পাৰিব তাই ইনষ্টাত মেছেজ কৰিলে হ'ল কি ধুনীয়া পেইণ্টিং কৰিছে নহয় কালাৰটো ইয়াত ভালকৈ অহা নাই কিন্তু অলপ কাঢ়া হয় কালাৰটো ধুনীয়া হয় আৰু এইটো কেনেকৈ কৰিছ এইটো জাষ্ট হেৰি চকলেটবিলাকত যে থাকে যে গল্ডেন কালাৰ ৰেপাৰ্ছ দেখিছে কিমান ধুনীয়া আইডিয়া দেখিছে নাই ধুনীয়া এইটো কাপোৰত কৰিছ ন
এটো বক্ৰম হয় বক্ৰম তো ক্যানভাস পেপাৰো পায় খালি মই বক্ৰমত কৈছো ফ্ৰেমটো ঘৰত বনাই ধুনীয়া আপোনালোকে অৰ্ডাৰ কৰিব হা কাৰোবাক লাগি যদি ঘৰলে সজাবলৈ নতুন ঘৰ কোনোবাই বনাইছে বোলে অৰ্ডাৰ কৰিব এই ৱালখন চেঞ্জ কৰিব লাগিব কালাৰটো এতিয়া কেনে ভালকে অহা নাই একে মানে তেনেকুৱা কালাৰ দি দিলি যে বস্তুটো জিলিকি ব্যাকটো ৰেড হ'ব আৰু এটা মই পাকঘৰতে ঠিক আছে এখন কি ধুনীয়া সো গাইজ এইটো মাফুজা বাৰ ডিজাইনিং ৰুম হয় আৰু কি ধুনীয়াকৈ চাওকচোন এইবোৰ মডেল বনাই থৈছে তো ৱেৰ কৰিবলৈ মই মডেল বনিম বুলি ভাবিছোঁ বা কৈছোঁ বাৰু মই এইযোৰৰ কাৰণে আৰু হ'লে আৰু তাই মোক মাতিব আৰু এইটো চাওকচোন কি ধুনীয়া কেকটাছ বনাইছে তাই কেনেকৈ বনাইছ এটো কি কম ৰিসাইকেল কৰা হয় তলৰটো সেলো টেপৰ থাকি যোৱা লাষ্টৰ দফা আৰু ৱেষ্ট মেটেৰিয়েলৰ পৰা বনোৱা এটো পেলাই দিয়া থাৰ্মোকল ওৱাও এয়াও থাৰ্মোকলে হয় আৰু টুনটুন ওৱাও দেখিছা নাই ইয়াত বস্তু থব পৰা একদম সিক্ৰেট হেৰি কন্টেইনাৰ আৰু এটা বনাইছে এইটো চাওকচোন কি ধুনীয়া এইটো কি বুলি কয় এইটো কি কয় সেকুলেন্ট হয় এইটো প্ল্যান্টটো না এইটো কি ধুনীয়া লাগিছে এটা গিফট দিও বোলে নাই আৰু ওৱাও ইজনি মডেল চাওকচোন গাইজ মানে কিমান ধুনীয়া টেলেণ্টেড হয় তাই পেজ এটা তোৰ ডিজাইনিঙৰ এটা হেৰি আছে পেজ এটা আছে তাই ইনষ্টাগ্ৰামত কাৰোবাক লাগিলে ড্ৰেছৰ কৈ দিব পাৰিব তাৰপিছত আৰু এইকেইটা দেখাই দেচোন তোৰ যে এইকেইটা পুতলাৰ পৰা যে বনাইছ তাই ৰুমটো ভালকে দেখাই নিদিওঁ মানে তাই মোক গালি দিব নহ'লে হোৱাগে নাই যে আহিম মই দেই মানুহক দেখাবলৈ পুৰণা বাৰ্বি ডল আছিলে খালি মানে মই ইমানেই মৰমৰ আছিলে মানে পেলাবলৈ বেয়া পালো ধুনীয়া লাগিছে এইটো এটা ডিজাইনিঙৰ এভাৰগ্ৰীনৰ কাৰণে ৰাখি দিলো আৰু ধুনীয়া আৰু ইয়াৰ মাথাটো কি কৰিলে চাওক ইয়াৰ মাথাটো এটা ডিজাইন দি দিছে কেতিয়াবা কিবা কিবি ইয়াত ডিজাইন কৰিব পাৰ ন এইখনি হাত খালি লেতেৰা হৈ আছে কিউট একো নাই কিউট বাকী আৰু এয়াই আৰু ঢেৰ কাম আছে মই বহুতখিনি কাম আছে ৰুমটোত তাই ভাব তো গাইজ মানে খাই বৈ তামোল এখন খালোঁ আৰু এতিয়া মানে হেৰি মই এইখিনি তামোল খোৱাই ব্লগ দেখি আছোঁ মানুহবোৰে মানুহে ভাবিব এই বহুত তামোল খায় ময়ো খাওঁ ইমান নাখাওঁ খাওঁ অলপ চলপ আৰু বাহঁতৰ ওপৰলৈ আহিছোঁ ওপৰলৈ আহিছে মেইন নআলিটো এইটো গাড়ী গৈ থাকে ভুম ভুম ৰাস্তা কাষতে ঘৰ কোনোবাই আহে যদি ফ্ৰী ট্ৰিট খাব পাৰিব মোৰ নাম কৰি দিলে হ'ল এইবোৰ নহ'ব দেই খাব আৰু চাওকচোন এইটো বায়ে বনোৱা হয় কি বুলি কয় মই ভালদৰে নাজানো কিন্তু এইটো তাই বনোৱা হয় আৰু ইমান ধুনীয়া ধুনীয়া বস্তু বনায় চাওকচোন এইটো আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ চাওকচোন কাজিনজনী কি ধুনীয়া কাণফুলিও বনায় তাই মুঠতে মাল্টি টেলেণ্টেড ছোৱালী আৰু এয়া এম্ব্ৰইডাৰী কৰিছে এম্ব্ৰইডাৰী কৰি বনোৱা হয় কাণফুলিযোৰ চাওকচোন আৰু এইকেইযোৰ তাই বহুত কষ্ট হৈছিল বনাওঁতে কিন্তু চাওকচোন গাইজ কি ধুনীয়া ৰেড এইটো ব্লাড ৰেড ব্লাড ৰেড হয় আৰু এইযোৰ চাওক না গাইজ আগত মই ব্লগত দেখাইছোঁ কৃষ্ণচূড়া পাৰ্কৰ ব্লগটোত তথাপিও এইযোৰ মই দেখা নাই লিখা লাগি আছে মানে মই নাই দেখা ইমান তললৈকে চোৱা নাছিলোঁ এইযোৰ ৰিচেণ্টলি বনাইছে তাইৰ এইযোৰ অলপ গধুৰে বাৰু কিন্তু হ'লেও এইকেইযোৰ চাওক না আৰু এইযোৰ বনাইছিলে কিন্তু এতিয়া ডাবল কৰি পেলালে তাই দুযোৰ বনাই পেলালে আৰু এইযোৰ একদম মৰম লগাই এনেকুৱা দেখাইছোঁ এইযোৰ চাওক ইমান কিউট লাগিছে মই মানে তাইক কৈছোঁ যে তই এইবোৰ বিজনেছ কৰিব পাৰ ইনষ্টাত পেজ এটা খুলিব পাৰ তাই এনেই ডিজাইনিঙৰ পেজ আছে কিন্তু এইবোৰ ইয়েৰিংছ বনোৱা মানে হেণ্ডমেড ইয়েৰিংছ বনোৱা হেৰি নাই পেজ মই তাইক খুলিব কৈছোঁ গম পাই নাই দেখিছেই নহয় আপোনালোকে মাল্টি টেলেণ্টেড চব বস্তুৱেই তাই মানে খুব ধুনীয়াকৈ কৰিব পাৰে আৰু ভালকৈ কৰে কামবোৰ এইবোৰ তাই নিজলৈ বনাইছে তাই নিজৰে এতিয়ালৈকে পিন্ধি হোৱাই নাই মানে পিন্ধাই নাই কেইযোৰমান তাই পিন্ধাই নাই মানে 46 যোৰ বনাইছে আৰু বনাবতো বাকী আছে তাই ঢেৰ বনাব ইয়েৰিং হিচাপে 46 যোৰ ইয়েৰিংছ হিচাপে 46 যোৰ চেইন বনাইছে ন চেট আছে দেখাচোন আৰু তাই এইডাল টিকলিও বনাইছে নিজে চেটটো বনাইছে তাৰ লগতে ইয়েৰিংছো বনাইছে DIY কৰি আৰু এইডালো তাই বনোৱা হয় এইবোৰ চব তাই নিজে বনোৱা হয় কি ধুনীয়াকৈ বনাইছে চাওক এয়া এম্ব্ৰইডাৰী কৰা
লকেট আৰু চেইন তাই এইবোৰো মানে বিকিব যদি কোনোবাই লওঁ বুলি কয় তাই পেজতে আছে ইনষ্টাগ্ৰামৰ পেজটো মই দি দিম বাৰু লিংকটো ডেছক্ৰিপশ্যন বক্সত চাই ল'ব এইবোৰ চাওক কি ধুনীয়া ধুনীয়া লকেটকেইটা লৈ ল'লে এডাল চেইনতে লগাই ল'ব পাৰিব বহুত ধুনীয়া এম্ব্ৰইডাৰী হাতেৰে কৰা যে সেইকাৰণে অলপ প্ৰাইচটো অকণমান হাই আৰু কিন্তু ইমান বেছিও নহয় ইমান বেছিও নহয় এফৰ্ডেবল আৰু চেইনডালৰ ওপৰত ডিপেণ্ড কৰে চেইনডাল যদি গেৰেণ্টি দিয়া লাগে তেতিয়া আৰু দামটো বাঢ়িব গেৰেণ্টি দিয়া চেইন লাগিলে দাম বাঢ়িব আৰু সেইটোৱে বাকী এনেই এম্ব্ৰইডাৰীটো অকণমান ল'বই লাগিবই হাতে কৰা যেতিয়া এইবোৰ চাই লওক এইডাল খুব ধুনীয়া চেইন লগাই থৈছে গিফ্ট পালোঁ এইযোৰ ইয়েৰিংছ আপোনালোকক যে কৈছিলোঁ বহুত মৰম লগা তো বায়ে বনাই থৈছিলে মোক দি দিলে এইযোৰ কি ধুনীয়া চাই নাই অঁ বায়ে নাই পিন্ধা তাইক কৈছোঁৱে বহুত গাল বনাই থৈছে পিন্ধাই নাই কিন্তু তাই মোক এযোৰ দি দিলে বহুত ধুনীয়া লাগিছে ছোৱালীজনী হ'লে বোলে যায় ভাল লাগিলে আহিলে আৰু মই থকাকৈ মাতিছোঁ আজি থাকিবলৈ ইমান জোৰ দিলোঁ থাককচোন বুলি বাট নাথাকিলে যাওঁগৈ আৰু তো গাইজ অৱশেষত ঘৰ আহি মই পালোহি আৰু বায়ে মোক আৰু এটা বস্তু দিলে আহিব সময়ত দিছে ইয়েৰিংছযোৰটো দিলেই তাৰ লগতে কুৰ্তা এটা দিছে আপোনালোকক দেখুৱাম মই বেক কেমেৰা কৰি আৰু খুব ধুনীয়া লাগিছে মোৰ কুৰ্তাটো একদম চাইজত হৈ গৈছে তো সেইটো দেখাম কুৰ্তাটো ইমান ধুনীয়া কালাৰটো মোৰ বহুত বেছি ভাল লাগিছে এইটোৰ যোগেদিও মাফুজাবাক থেংক ইউ ছ' মাছ আৰু সিহঁতৰ ঘৰলৈ গ'লে বহুত বেছি হেঁপাহ কৰে সেইকাৰণে গৈ বেছি ভাল লাগে বস্তুনো কি কথা বস্তু দিয়ক বা নিদিয়ক যিখিনি মৰম আদৰ গ'লে মেলিলে মানুহক হেঁপাহ কৰে সেইখিনি বহুত বেছি ডাঙৰ কথা আৰু সিহঁতৰ ঘৰলৈ গৈ সেইকাৰণে বেছি ভাল লাগে আণ্টি বুলি ক'লে গালি পাৰে মোক মাহীয়ে আণ্টি কৈ পাওঁ সদায় মই মাহীক তো তেওঁ মোৰ মাহীয়ে হৈছে আৰু তো মাহী ক'ব লাগে মই আণ্টি কওঁ তেওঁ মোক আজি গালি পাৰিছে আণ্টি কৈ থকাৰ কাৰণে ভিডিঅ'টো ইয়াতে সামৰণি মাৰি দিওঁ যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই